নমস্কাৰ সালবিধসকল, ৰাজ্যৰ ৰন্ধনকৰ্মী সহায়িকাসকলে যোৱা দুদিন ধৰি তেওঁলোকৰ দৰমহা 10,000 টকালৈকে বৃদ্ধি কৰা, ৰন্ধনকৰ্মীসকলক চিকিৎসা খৰচ দিয়া আৰু অৱসৰপ্ৰাপ্ত ৰন্ধনকৰ্মীসকলক 3,00,000 টকাৰ এককালীন আৰ্থিক সাহায্য দিয়া এইকেইটা দাবীৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। আজি ৰন্ধনকৰ্মীসকলে কৈছে যে যদি চৰকাৰে ৰন্ধনকৰ্মীসকলৰ দৰমহা বৃদ্ধি নকৰে তেন্তে আগন্তুক সময়ত ৰন্ধনকৰ্মীসকলে ভোট বৰ্জন কৰিব। হয় সালবিধসকল, বলক এটা ভিডিঅ'ৰ জৰিয়তে আমি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জানি লওঁ। 15 টকা আমাৰ ৰান্ধনি, আমি দুখৰ কাৰণে, আমি এই গৰীবৰ কাৰণে আমি ৰন্ধা বঢ়া কামখিনি কৰোঁ। আপোনালোকে জানে ছাৰ, শিক্ষামন্ত্ৰী মহোদয় আৰু আমাৰ বিত্তমন্ত্ৰী মহোদয়, শিক্ষামন্ত্ৰী মহোদয়, মুখ্যমন্ত্ৰী মহোদয়, আপোনালোকে অনুৰোধ কৰিছো, আপোনালোকে জানে আপোনাৰ কুকুৰ যেটা পোহে কুকুৰ, সেই কুকুৰৰ আপোনালোকৰ কিমান টকাৰ বিস্কুট খুৱাই। আমি ৰান্ধনি মানুহ, আমাৰ ৰান্ধে কাম কৰোঁতে আমাৰ আপোনাৰ দোকানত এটা চিঙৰা, এক কাপ চাহ, এটা পান, এটা চিগাৰেট খালে পইচা শেষ হৈ যায়। কিন্তু আমি এই প্ৰকাৰে আমি কেনেকৈ এই পৰিয়ালখন চলাম? আমি দেখোন এই ৰন্ধা কাম কৰোঁতে আমাৰ 9:30-3 বাজি যায়, তথাপি আমি এইখিনি কাম ইমান সহ্য কৰি আছো। আপোনালোকৰ ওচৰত আমাৰ কৰজনে প্ৰাৰ্থনা, আপোনালোকে আমাক বেছি পইচা আমাক নালাগে, আমাক মাত্ৰ মাননি নহয় মজুৰি দিয়ক, মজুৰিখিনি আমাক দিয়ক। আমি কৰজনে আপোনালোকৰ ওচৰত অনুৰোধ কৰিছো, এই মজুৰিখন দিলে আৰু যিখিনি কাম কৰি আছো, বুঢ়া হৈ গৈ আছো, এইখিনি আমাৰ 3,00,000 টকা, এককালীন 3,00,000 টকা আমাক সাহায্য কৰক। আৰু যিবিলাক ৰান্ধনি আজি কামৰ পৰা বঞ্চিত হৈ গৈছে, সেইবিলাককো 3,00,000 টকা প্ৰদান কৰক। আৰু আমাৰ চিকিৎসাৰ কাৰণে যদি বেয়া দুৰ্ঘটনা হৈ যায় তেতিয়া আমাক চিকিৎসাৰ কাৰণে আপোনালোকে অলপ সাহায্য কৰক। আৰু যিখিনি আমাৰ এনজিঅ'ৰ ব্যৱস্থা কৰিছে এইখিনি বাতিল কৰক। আমি আৰু বেছি আমি আপোনাৰ পৰা খোজা নাই, আমি খোজটো খালি আমাৰ মাননিখিনি, আমাৰ মজুৰি বেছি খোজা নাই। আমি পেটৰ ভোগত ল'ৰা ছোৱালীক লৈ এই দিন হাজিৰা কৰি খাবলৈ হ'লে আমাৰ মানে চলিল পালো হয়, কিন্তু আপোনাৰ স্কুলত আমি বন্দী হয় আশাৰ তলত, আশাৰ তলত যে স্কুলত যেতিয়া আমি ৰন্ধা বঢ়া কৰো তেতিয়াতো চৰকাৰে আমাক কিবা নহয় কিবা এটা দিব। এনেকুৱা এই আশাৰ তলত কাম কৰি কৰি আজি আমি বুঢ়া হৈ গলো, কিছুমান মৰি গল, কিছুমান এতিয়াও ৰান্ধি আছে আশাৰ তলত, কিন্তু আমি এটা পইচাও আজিলৈকে পোৱা নাই। যেতিয়া আমি ধৰ্ণাৰ কাৰ্যসূচী কৰো তেতিয়া আমাক 500 টকা 1,000 টকা এৰি দিয়ে, আৰু যেতিয়া আমি কাম নকৰো, যেতিয়া আমি ধৰ্ণাৰ কাৰ্যসূচী নকৰো তেতিয়া আমাক নিদিয়ে। গতিকে আমি এই যদি কাৰ্যসূচী কৰি আমি আমাৰ মাননিখিনি মজুৰি কৰি আমাক 10,000 টকা নিদিয়ে আৰু আমাৰ 12 মাহৰ পইচাখিনি নিদিয়ে, অনাগত দিনত যেতিয়া ইলেকশ্যন আহিব তেতিয়া আমি এই ৰান্ধনিবিলাক আপোনাক দেখুৱাই দিয়াম, যে আমাৰ ৰান্ধনিৰ দাম আছে নে নাই। গতিকে সৰ্বদেশসকল, ভিডিঅ'টোৰ পৰা জানিব পাৰিলে যে আমাৰ ৰন্ধনকৰ্মীসকলে কৈছে আগন্তুক সময়ত যদি আমাৰ অসম চৰকাৰে ৰন্ধনকৰ্মীসকলৰ দৰমহা বৃদ্ধি নকৰে তেন্তে আগন্তুক সময়ত ৰন্ধনকৰ্মীসকলে নিৰ্বাচনত ভোট বৰ্জন কৰিব। হয় সৰ্বদেশসকল, এয়া নিশ্চয় আমাৰ ৰাজ্যৰ ৰন্ধনকৰ্মীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু নতুনকৈ অহা সৰ্বদেশসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।